উপাধ্যায় আৰু মীনা উপাধ্যায় দুয়োটাই বিকলংগ একেবাৰে শোচনীয় আৰু আমি সংগ সমাজেৰে তেওঁলোকক খোৱা বোৱা হেল্প কৰি আছোঁ বেমাৰে আজাৰে আমি চাই আছোঁ গতিকে ছয় সাত মাহ আগতে চিৰিয়াছ এতিয়াও ভালকৈ খোজকাঢ়িব নোৱাৰে মানুহজনীও নোৱাৰে মানুহটোও নোৱাৰে সেইকাৰণে আমি এটাই কথা ৰাখিছোঁ ছাৰে আমাক বিধায়ক ছাৰে বহুতক মানে হেল্প কৰি লৈছে তেখেতক আমাৰ হয় আমাৰে দলৰ হয় তেখেতে ছাৰে ভালকৈ অকণমান নজৰ দি পেলাই ট্ৰিটমেণ্ট কৰাৰ ব্যৱস্থা কৰি দিয়ে যেন আৰু আমাৰ মুখ্যমন্ত্ৰী হেমন্ত ছাৰকো মই অনুৰোধ কৰিলোঁ এই গৰীব ঘৰৰ উদ্ধাৰ কৰি এওঁক অকণমান সুস্থ কৰি দি এওঁলোকৰ ভৱিষ্যতৰ উজ্জ্বল কামনা কৰে বুলি আশা ৰাখিলোঁ আৰু নাম্বাৰ ওৱান কথা চাওক আজি দুখৰ কথা ক'বলৈ গ'লে চকুৰ পৰা পানী ওলায় এনেকুৱা ঘৰৰ কেনেবাকৈ এই চ'ত মাহৰ ধুমুহাত এনেকুৱা ঘৰত বহিছে মানে মই সদায় ভগৱানক প্ৰাৰ্থনা কৰোঁ সেই ভগৱান বৰষুণ আহক পানী বতাহ নাহক বুলি কাৰণ এই ঘৰটো যদি পৰি যায় অকণমান যদি আমি ঠেলি দিওঁ ঘৰটো পৰি যায় এনেকুৱা অৱস্থাত অকণমান নজৰ দি পেলাই এই ঘৰৰ ব্যৱস্থা কিবা চৰকাৰে পঞ্চায়তে সমাজে চাই বুলি আশা ৰাখিলোঁ আৰু আমাৰ গোৰ্খা তৰফৰ পৰা মই ৰাতিপুৱা গোৰ্খা ভাইটিহঁতক যোগাযোগ কৰিলোঁ তেওঁলোকে আহি গাড়ীৰ সুবিধা কৰি দিলে তেওঁলোকক অশেষ ধন্যবাদ কৰিলোঁ হয় আজি একনং মৰিখুঁটি যি উত্তৰ মৰাডাল গাঁও পঞ্চায়ত অন্তৰ্গত যি গাঁও আছে একনং মৰিখুঁটি গাঁও সেই অঞ্চলটো সেই গাঁওটো আপোনাৰ শিক্ষা দীক্ষাৰ ক্ষেত্ৰত একেবাৰে পিছপৰা অঞ্চল এনে এক অঞ্চলত আজি এনে এক পৰিয়াল দুয়োজন ঘৰৰ পৰিয়াল বিকলাংগ সেই পৰিয়ালৰ মাজত হাৰ্টৰ এটা প্ৰব্লেম মানে আক্ৰান্ত ৰোগত আক্ৰান্ত হৈছে সেই প্ৰব্লেম সেই ৰোগীত মানে উপযুক্ত চিকিৎসা কৰিবৰ কাৰণে মানে টকা পইচাৰ একেবাৰে অসুবিধা অসহায় লোক দুয়োজন থকা তেনে পৰিয়ালবৰ্গত এই ৰোগৰ আক্ৰান্তৰ সৃষ্টি হৈছে সেই ক্ষেত্ৰত স্থানীয় ৰাইজে সম্পৰ্ক কৰাৰ ক্ষেত্ৰত যোগাযোগ কৰাৰ ক্ষেত্ৰত আজি সদৌ অসম গোৰ্খা ছাত্ৰ সন্থা উত্তৰ জামুৰি আঞ্চলিক সমিতিৰ সকলো বিষয়ববীয়াসকল আমি আজি ইয়াতে উপস্থিত হৈছোঁহি তেখেতৰ ৰোগৰ বাবে আমি কেনেধৰণৰ চিকিৎসা আমি উন্নত চিকিৎসালয় আমি প্ৰেৰণ কৰিব পাৰোঁ সেই বিষয়ত আমি চি চিন্তা চৰ্চা কৰি সকলো স্থানীয় ৰাইজ তথা স্থানীয় শাখা সমিতি তথা আঞ্চলিক সমিতি সকলোৰে পৰা আমি দান বৰঙণিৰে আজি তেখেতক আমি হস্পিটেললৈ প্ৰেৰণ কৰিবলৈ ইতিমধ্যে আমি যা যোগাৰ চেষ্টা কৰিছোঁ ইতিমধ্যে গাড়ী আমাৰ মাজত আহি পাইছেহি গতিকে আমি সকলো জনগোষ্ঠীক সকলো ধৰ্মাৱলম্বীক সকলো জাতীয় জনগোষ্ঠীক আমি আহ্বান জনাইছোঁ যাতে এনে এক দৰিদ্ৰ পৰিয়ালবৰ্গক এনে এক দৰিদ্ৰ সময় সীমাৰেখাত মানে থকা দুয়োজন বিকলংগ পৰিয়ালবৰ্গক যাতে সকলোৱে দান বৰঙণিৰে সহায় সহযোগৰ হাতটো আগবঢ়াবলৈ আমি আহ্বান জনাইছোঁ যাতে এনে এক পৰিয়ালৰ সুস্থ হৈ হস্পিটেলৰ পৰা মেডিকেল কলেজৰ পৰা যাতে সুস্থ হৈ ঘৰলৈ উভতি আহিব পাৰে